Welcome to my channel. আজি মই আপোনালোকৰ ওচৰলৈ বেংগলী সকলৰ এটা পিয়ৰ ৰেচিপি লৈ আহিছো। হেয়া হৈছে আলু পোস্টো। তেনেহলে আহকচোন বনোৱা প্ৰসেসটো এবাৰ চাই লওক। এয়া মই আফু লৈছো। ডাঙৰ চামুচে 5 চামুচ মানে লৈছো। এইখিনি মই অলপ সময় কাৰণে পানীত এইদৰে তিয়াই ৰাখিছো যাতে পিচিবলৈ সুবিধা হয়। নেক্সট মই এয়া আলুখিনি ডাঙৰ ডাঙৰকে কাটি ললো। এতিয়া এটা সসপেনত মই প্ৰথমতে আলুখিনি বইল কৰি লম। আৰু এইখিনি মই পুৰাকে বইল নকৰো, 70% মানহে বইল কৰিম। আৰু ইয়াত মই অলপমান নিমখো দি দিছো। এতিয়া এখন কেৰাহী পাতি দিছো। তাত মই জুখমতে মিঠাতেল দি লৈছো। আৰু এই মিঠাতেলখিনি ভালকৈ গৰম হ'বলৈ দিম। মিঠাতেল খিনি গৰম হলত এয়া মই কালজিৰা দি দিছো, তাৰ মানে কলঞ্জি। লগতে 3-4টা মান কেঁচা জলকীয়া এইদৰে দীঘলে দীঘলে কাটি পাই দি দিছো। হালধি এটো অপচনেল হয়, যদি মন কৰে অকণমান হালধি দি দিব। আৰু যদি হালধি দিব খোজা নাই তেনেহলে নিদিলেও হ'ব। আৰু এতিয়া আমি এই বইল কৰা আলুখিনি দি দিম। এতিয়া এইখিনি ভালকৈ লৰাই লওঁ। আৰু এইখিনি 1 মিনিট মান মই ভালকৈ লৰাই থাকিম। আৰু 1 মিনিটৰ পিছত মই পিচি ৰখা আফু পেষ্টখিনি দি দিম। আৰু ইয়াছো বাটিত বহুতখিনি লাগি থাকে, মই সেই কাৰণে অলপমান পানী দি পাই এইদৰে মিক্স কৰি আকৌ কেৰাহীতে ঢালি দিছো। নিমখ জুখমতে দি ল'ব। আৰু চাব আপোনালোকে নিমখটো কমকে দি চাব, কাৰণ আমি বইল কৰোঁতেও নিমখ ব্যৱহাৰ কৰিছিলোঁ। আৰু অকণমান জিৰা, অকণমান জিৰা গুৰি দি দিছোঁ। এতিয়া এই গোটেইখিনি ভালকৈ মিক্স কৰি লওঁ। আৰু মিক্স কৰাৰ পিছত মই ইয়াত অলপমান পানী দি দিছোঁ, যাতে আমাৰ যোনখিনি 30% আলু যেহেতু আমাৰ সিজিবলৈ বাকি আছে, সেই কাৰণে মই অলপমান পানী দি এই আলুখিনি পুৰাকৈ সিজাই লওঁ। আৰু এয়া চব পানী ঢলাৰ পিছত মই ঢাকনখন দি দিছোঁ। আৰু এই আলুখিনি কমপ্লিট বইল হ'বলৈ দিম। আৰু ইয়াৰ পিছতো মই এটা ইম্পৰ্টেণ্ট কাম কৰিম, যোনটো কৰিলে আপোনালোকৰ আলু পোস্টো টেষ্টটো খাবলৈ বেছি ভাল লাগিব। এনেহলে ভিডিঅ'টো শেষলৈকে চাব। এয়া মই মাজে মাজে ঢাকনখন অঁতৰাই কেইবাবাৰো লৰাই আছিলোঁ। আৰু মই এখন ছুৰী দি এয়া এইদৰে চেক কৰি লৈছোঁ যাতে আলুখিনি ভালকৈ সিজিছে নাই। আৰু আমাৰ আলু ধুনীয়াকৈ সিজি গ'ল। আৰু বাস এতিয়া এইখিনি আমি সাইড কৰি ৰাখিম আৰু নেক্সট ষ্টেপলৈ আহক। আৰু এই ষ্টেপটোৰ কাৰণে আমাক আচলতে সৰু টাৰকা মৰা এখন কেৰাহী লাগে। মোৰ ওচৰত সৰু কেৰাহী তেনেকৈ নাছিলে, মই সেইকাৰণে এইদৰে হাতাতে কৰিলোঁ। তাত মই অকণমান কেঁচা মিঠাতেল এইদৰে ভালকৈ গৰম হ'বলৈ দি লৈছোঁ। আৰু মিঠাতেলখিনি গৰম হ'লত মই কেঁচা ধনিয়া এইদৰে কাটি পাই দি দিছোঁ। আৰু দিয়াৰ লগে লগে মই ফ্লেমটো অফ কৰি দিলোঁ। আৰু এয়া চব আমাৰ হৈ গ'ল। এতিয়া এইখিনি মই আমাৰ ভাজি ৰখা আলুখিনিৰ ওপৰত দি দিম। আৰু বাস আমাৰ আলু পোস্টো ৰেডি। তেনেহলে কমেন্ট বক্সত জনাব ৰেচিপিটো কেনেকুৱা পালে। ৰেচিপিটো যদি ভাল পালে তেনেহলে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। লগতে নটিফিকেশ্যন বেলটো অন কৰি ৰাখিব। থেংক ইউ ফৰ ৱাচিং।